সর্বানন্দ সোণোৱালক আকৌ অসমৰ ৰাইজে কেতিয়াবা ৰাজ্যৰ ৰাজনীতিত আকৌ দেখিবলৈ পাবনে, বা আকৌ নেতৃত্ব কেতিয়াবা যিকোনো পৰ্যায়তে? মই আপোনাক ক'লোঁ, আই এম এ ডিচিপ্লিন চলজাৰ অফ বিজেপি। পাৰ্টীয়ে যি ডাইৰেকশ্যন দিয়ে সেই ডাইৰেকশ্যনটো মই মানে কোনোদিন দলৰ নিৰ্দেশৰ অৱমাননা নহ'ব, দলৰ নিৰ্দেশ অনুসৰিয়ে কাম হ'ব, ডেফিনেটলি যি পৰ্যায়ত যি কাম হয় যি কাম হয়। হয়, আজি আমি বিভিন্নজন সাংসদক লগ পাওঁ, কেতিয়াবা কথা পাতোঁ, এতিয়া নতুনকৈ নিৰ্বাচিত হৈ অহা বহুতৰ সৈতেও আমি কথা বতৰা হওঁ। তেওঁলোকে কয় যে ঠিকেই আছে দিল্লী, কিন্তু পাৰিলে দিছপুৰত থাকিবলৈ মন, ছাব্বিছত আমি পাৰিলে আকৌ যদি সুযোগ পাওঁ উভতি যাম। সৰ্বানন্দ সোণোৱালক আকৌ অসমৰ ৰাইজে কেতিয়াবা ৰাজ্যৰ ৰাজনীতিত আকৌ দেখিবলৈ পাবনে, বা আকৌ নেতৃত্ব কেতিয়াবা যিকোনো পৰ্যায়তে? মই আপোনাক ক'লোঁ, আই এম এ ডিচিপ্লিন চলজাৰ অফ বিজেপি। পাৰ্টীয়ে যি ডাইৰেকশ্যন দিয়ে সেই ডাইৰেকশ্যনটো মই মানে কোনোদিন দলৰ নিৰ্দেশৰ অৱমাননা নহ'ব, দলৰ নিৰ্দেশ অনুসৰিয়ে কাম হ'ব, ডেফিনেটলি যি পৰ্যায়ত যি কামত যি কাম হয়। হয়, আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।